কৰ্তা যীশুখ্ৰীষ্ট সৰ্বশ্ৰেষ্ঠ অতুল নামৰ দৈনিকুটি শুনোতালৈ বিশেষ অভিনন্দন। আজি ছয় জুন দিন বুধবাৰ 2024। আজি যি বিষয় পাঠ কৰিম, যি বিষয় শিকিম, এহল যিজনে গুৰুত্ব দিয়ে। আহক আমি চাওঁ পবিত্ৰ শাস্ত্ৰ ইয়াৰ বিষয়ে কি কয়। আমি পাঠ কৰিম জোহন লিখা 5:6 আহক আমি পাঠ কৰোঁ। হওক, যীশুৱে তেওঁক পৰি থকা দেখি তেওঁ বহুত দিনৰ ৰোগী যেন জানি তেওঁ সুধিলে, তুমি সুস্থ হ'বলৈ ইচ্ছা কৰানে? প্ৰভুৱে তোমাক প্ৰেমৰ নামেৰে মাতে, তেওঁৱেই তোমাক উন্নতি কৰে, তেওঁৱেই তোমাক মহিমা আৰু প্ৰশংসা কৰে, আপোনাৰ যত্ন লয়। যেতিয়া যীশুৱে এদিন বৈতলেহেমৰ পুখুৰীলৈ বৈতচদালৈ আহিল, তেতিয়া তেওঁ এজন মানুহক পৰি থকা দেখিলে। হাই, তেওঁ 38 বছৰ ধৰি অসুস্থ হৈ আছিল আৰু তেওঁ যত্ন ল'বলৈ কোনো নাছিল। গতিকে তেওঁ দুখত যীশুৰ ফালে চাই ক'লে। ৰোগীজনে তেওঁক উত্তৰ দিলে, মহাশয়, যেতিয়া আপুনি পানীত খলকনি উঠে তেতিয়া পুখুৰীত নমাই দিবলৈ মোৰ কোনো মানুহ নাই, সেয়ে মই যাওঁতে মোতকৈ আগৈ নামে আনে নামে গৈ যোন 5:7। প্ৰভুৱে সেই মানুহজনৰ ফালে চালে, যিজনে যত্ন লোৱা নাছিল, আৰু তেওঁৰ নিঃসংগতাত আৰু সুধিলে, আপোনাৰ ভাল হ'ব বিচাৰেনে? তেওঁৰ ওপৰত দয়া কৰিছিল আৰু আলৌকিক কাৰ্য কৰি তেওঁ সুস্থ কৰিছিল। আজিও বহু লোক নিসংগতত ভুগিছে। এগৰাকী বিদ্যাই হৃদয়ত দুখ লৈ ক'লে, মোৰ সকলো সন্তান বিদেশত বসতি স্থাপন কৰা হৈছে আৰু মোৰ নিসংগতাই ক্ষীণ হৈ পৰা, মোক সোধা পোছা কৰা, ভালপোৱা আৰু যত্ন লোৱা কোনো নাই। স্বামীক হেৰুৱাই এগৰাকী ভনীয়েকে ক'লে, ছাৰ, মোৰ স্বামী জীয়াই থকাৰ সময়ত ইমান আত্মীয়ই মোৰ ওচৰলৈ আহিছিল, তেওঁ তোমাৰ মৃত্যুৰ পিছৰে পৰা মোৰ বিষয়ে সোধা পোছা কৰা বা মোৰ যত্ন লোৱা কোনো নাই। শাস্ত্ৰত আমি তেওঁ চমৰীয়া মহিলাগৰাকীৰ বিষয়ে পঢ়িবলৈ পাওঁ, যিয়ে প্ৰেমৰ আকাংক্ষাত 5 বাৰ বিয়া কৰাইছিল, প্ৰকৃত প্ৰেম আৰু মৰম বিচাৰি নাপালে, সমাজৰ দ্বাৰা তাইক বঞ্চিত কৰা হৈছিল। কিন্তু যেতিয়া তাই প্ৰভু যীশুক লগ পাইছিল, তেতিয়া তাই পৰিত্ৰাণ পাইছিল, তেওঁ তাইক শুভবাৰ্তা প্ৰচাৰ কৰিবলৈ এগৰাকী শুভ প্ৰচাৰকলৈ ৰূপান্তৰিত কৰিলে। ঈশ্বৰ সন্তান প্ৰভু যীশুৱে এতিয়াই যিয়ে তোমাক সঁচাকৈ ভাল পায় আৰু তেওঁ আপোনাক কেতিয়াও পৰিত্যাগ নকৰে। যদিও সমগ্ৰ জগতে আপোনাক পৰিত্যাগ কৰে, হোৱাত লওক আৰু চাওক যে তেওঁ ভাল। এবাৰ তেওঁৰ উপস্থিতি অনুভৱ কৰিলে আপোনাৰ নিসংগতাৰ সকলো অনুভৱ পলাই যাব। চৈতানৰ কবলত আবদ্ধ হৈ থকা, কবৰস্থানত বাস কৰা মানুহজনক কোনো গুৰুত্ব নিদিলে, পাগলৰ দৰে চোকা শিলেৰে বান্ধ তেওঁৰ আঘাত কৰিছিল, যদিও কোনেও তেওঁক ভাল নাপালে বা গুৰুত্ব নিদিলে। যীশুৱে তেওঁৰ যত্নলৈ মৰমেৰে সুধিলে, তোমাৰ নাম কি? মাৰ্ক 5:9। তেওঁক নতুন জীৱন দিলে, তেওঁৰ পৰা সকলো চৈতান বাহিৰ কৰি নতুন মানুহ কৰিলে। সেই মানুহজন প্ৰভু যীশুৱে তেওঁৰ বাবে কৰা সকলো কাম পাহৰি যোৱা নাছিল। তেওঁ নিজৰ ঘৰলৈ উভতি আহিল আৰু পাছত ডেকাপলিছ নগৰলৈ গ'ল আৰু প্ৰভুৱে তেওঁৰ বাক্য কৰা সকলো ভাল কামৰ ঘোষণা কৰিলে আৰু ঈশ্বৰ এজন শক্তিশালী দাস হ'ল। ঈশ্বৰ সন্তানসকল যিসকল খ্ৰীষ্টৰ প্ৰেমৰ সোৱাদ লৈছে, আনৰ প্ৰতি প্ৰকৃত যত্ন আৰু চিন্তা কৰা উচিত আৰু তেওঁলোকৰ বাবে প্ৰাৰ্থনা কৰক। মন কৰিবলৈকে ধ্যান কৰা সন্ধিয়াৰ বাবে যি পাঠ, এই হ'ল জোহন 10:10। চোৰে কেৱল চোৰবধ আৰু বিনাশ কৰিবলৈ আহে, কিন্তু মই হ'লে তেওঁলোকে যেন জীৱন পায় আৰু তাকেই যেন প্ৰচুৰকৈ পায়, এইকাৰণে আহিলোঁ আজি পবিত্ৰ বাক্য পোৱাৰ যোগেদি। প্ৰভু যীশুৱে পৰ্তা সন্তা সকলো প্ৰতিষ্ঠা ৰক্ষী মাখিৰ বাদ আজি পেলাই সদায় সদা কালিকে সকলো কথা ধন্যবাদ। আমি হালিলোঁ।